মই আমাৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ লগত আলোচনা কৰিবলৈ লৈছোঁ দূৰ শিক্ষাৰ সম্পৰ্কে আমি যদি দূৰ শিক্ষা সম্পৰ্কে আলোচনা কৰোঁ তেনেহ'লে দেখিম যে দূৰ শিক্ষা হ'ল আধুনিক শিক্ষা জগতত এক অভিনৱ সংযোজন ই পৰম্পৰাগত প্ৰকৃতিটোৰ সলনি কৰি অগণন ব্যক্তিক শিক্ষাদানৰ বাবে সামৰি ল'ব পাৰে এই দূৰ শিক্ষাই প্ৰধানকৈ তিনিটা দিশ সামৰি লয় সেইকেইটা হ'ল শিক্ষাৰ্থীকেন্দ্ৰিক শিক্ষা পৰোক্ষ শিক্ষা আৰু প্ৰকৃত জীৱনবোধৰ শিক্ষা এতিয়া আমি যদি দূৰৱৰ্তী শিক্ষা বা দূৰ শিক্ষাৰ কি তাক আমি অৱলোকন কৰোঁ তেনেহ'লে দেখিম যে দূৰৱৰ্তী শিক্ষা হৈছে এনে এক প্ৰণালীবদ্ধভাৱে সংগঠিত শিক্ষা ব্যৱস্থা যি ব্যৱস্থাই শিক্ষাৰ্থীক যথেষ্ট স্বাধীনতা নমনীয়তাৰে স্ব নিৰ্বাচিত কাৰ্যসূচী অধ্যয়ন কৰাৰ সুবিধা প্ৰদান কৰাৰ লগতে শিক্ষাৰ্থীসকলক নিজৰ সুবিধাজনক স্থানৰ পৰা শিক্ষা গ্ৰহণ কৰাৰ ব্যৱস্থা কৰে আমি এই দূৰৱৰ্তী শিক্ষাৰ বিষয়ে বহলকৈ জানিবলৈ হ'লে আমি কেইটামান সংজ্ঞা আলোচনা কৰোঁ আহাচোন প্ৰথম সংজ্ঞাটো হ'ল দহমেন নামৰ এজন শিক্ষাবিদে আগবঢ়াইছে তেওঁৰ মতে দূৰৱৰ্তী শিক্ষা হৈছে এক প্ৰণালীবদ্ধভাৱে সংগঠিত আত্মশিক্ষা ব্যৱস্থা য'ত শিকনীয় বিষয়বস্তু আৰু পৰামৰ্শৰ সাফল্যৰ বাবে শিক্ষকসকলে দলগতভাৱে কাম কৰে আৰু শিক্ষাৰ্থীসকলৰ দায়িত্ব বহন কৰে এইটো কেৱল সম্ভৱ হয় জনসংযোগ মাধ্যমসমূহে সামৰি লোৱা দীৰ্ঘ দূৰত্বৰ পৰাহে গতিকে এই সংজ্ঞাটোৰ পৰা আমি ক'ব পাৰোঁ দূৰৱৰ্তী শিক্ষাৰ ক্ষেত্ৰত জনসংযোগ মাধ্যমসমূহে মুখ্য ভূমিকা পালন কৰে ইয়াৰ পিছত আমি অন্য এটা সংজ্ঞা ল'ব পাৰোঁ মোৰে নামৰ ব্যক্তিজনে দিছিল তেওঁ কৈছে দূৰৱৰ্তী শিক্ষা হৈছে শিক্ষাদান পদ্ধতিসমূহৰ এটা পৰিয়ালৰ শৈক্ষিক পদ্ধতিৰ দৰে য'ত শিক্ষাদানৰ আচৰণসমূহ শিক্ষা গ্ৰহণৰ আচৰণসমূহৰ পৰা পৃথকে কৰা হয় য'ত শিক্ষক আৰু শিক্ষাৰ্থীৰ অবিৰতভাৱে যোগাযোগৰ সুচল হ'বৰ বাবে প্ৰয়োজন হোৱা পৰ্যাপ্ত সামগ্ৰীসমূহৰ বাবে ছপা সামগ্ৰী ইলেক্ট্ৰনিক যান্ত্ৰিক বা অন্যান্য সমালৰ পৰা সহায় লোৱা হয় এনেধৰণে আমি এই দূৰৱৰ্তী শিক্ষাৰ সংজ্ঞাসমূহৰ বিষয়ে আলোচনা কৰিলোঁ এতিয়া কিগান নামৰ এজন বিখ্যাত ব্যক্তিয়ে তেওঁৰ দূৰৱৰ্তী শিক্ষাৰ ক্ষেত্ৰত এক উল্লেখযোগ্য ভূমিকা আছিল আমি এই অৱদানসমূহৰ বিষয়ে যদি আমি আলোচনা কৰোঁ তেনেহ'লে দেখিম ঊনৈছশ ছয়সত্তৰ চনত এডলেডত দূৰৱৰ্তী শিক্ষা মুক্ত মহাবিদ্যালয় সাধাৰণ অধ্যয়ন বিদ্যালয়ৰ মুৰববী আছিল কিগান তেওঁ ঊনৈছশ চৌৰাশী চনত কিগানক কনচৰ্জিঅ'ৰ দূৰ শিক্ষণ বিশ্ববিদ্যালয়ৰ প্ৰথম সঞ্চালক হিচাপে নিযুক্তি দিছিল ঊনৈছশ আশী চনত তেওঁ আন্তঃৰাষ্ট্ৰীয় দূৰ শিক্ষা পৰিষদত গৱেষণা সমিতিৰ অধ্যক্ষ আছিল বিশেষকৈ এই কিগানে দূৰৱৰ্তী শিক্ষাৰ প্ৰকৃত স্বৰূপৰ বিষয়ে উল্লেখ কৰি কৈছিলে যে দূৰৱৰ্তী শিক্ষা হ'ল শিক্ষক আৰু শিক্ষাৰ্থীক পৃথকীকৰণ কৰে দ্বিতীয়তে শৈক্ষিক সংগঠনৰ ভূমিকা তৃতীয়তে উল্লেখ কৰিছে কাৰিকৰী মাধ্যমৰ স্থান চতুৰ্থতে উল্লেখ কৰিছে দ্বৈত পদ্ধতিৰ যোগাযোগ ব্যৱস্থাৰ ওপৰত পঞ্চমতে দিছে শিক্ষাগুৰুসকলক বা শিকাৰুসকলক তেওঁলোকৰ দলৰ পৰা পৃথকীকৰণ কৰা আৰু ইয়াৰ পিছৰো দিছে উদ্যোগীকৰণ এনেধৰণে তেওঁ দূৰৱৰ্তী শিক্ষাৰ প্ৰকৃত স্বৰূপৰ বিষয়ে সংক্ষেপে আলোচনা কৰিছে মুঠৰ ওপৰত আমি যদি ক'ব বিচাৰোঁ দূৰৱৰ্তী শিক্ষা হ'ল নিৰ্দিষ্টভাৱে গঠন হৈ উঠা এটি ঔদ্যোগিক বিকাশ বা ঔদ্যোগিক সমাজ ব্যৱস্থা কাৰণ এই ঔদ্যোগিক সমাজ সৃষ্টি কৰাৰ এটি প্ৰয়োজন হিচাপে দূৰ শিক্ষাক পৰিগণিত কৰা হয় এই ঔদ্যোগিক সমাজখনে প্ৰয়োজনীয় প্ৰযুক্তিবিদ্যাখিনি বিকশিত কৰিছে আৰু শিক্ষা ব্যৱস্থাৰ গঠন কৰিবলৈ সমৰ্থৱান হৈছে শিক্ষাৰ প্ৰয়োজনীয়তাসমূহ পূৰণ কৰিবলৈকে ইয়াক বিশেষ ধৰণে সজাই পৰাই তোলা হৈছে এতিয়া আমি যদি এই দূৰ শিক্ষাৰ প্ৰয়োজনীয়তা সম্পৰ্কে চাব বিচাৰোঁ তেনেহ'লে আমি এনেধৰণে ক'ব পাৰোঁ যে গণতান্ত্ৰিক ভাৱধাৰা বিকাশৰ ক্ষেত্ৰত ই শিক্ষা ব্যৱস্থাই সহায় কৰে দ্বিতীয়তে শিক্ষা যে ব্যক্তিৰ জন্মগত অধিকাৰ তাক প্ৰতিপন্ন কৰে দূৰৱৰ্তী শিক্ষাই তৃতীয়তে ই বৈদ্যুতিক মাধ্যমৰ সফল প্ৰয়োগ আৰু মানৱ সম্পদৰ বিকাশত অৰিহণা যোগায় চতুৰ্থতে ই অনুন্নত অঞ্চলৰ লোকসকলৰ বাবে ফলপ্ৰসূ আৰু ভিন্নমুখী জ্ঞান বিস্তাৰত মুখ্য ভূমিকা পালন কৰে পঞ্চমতে আমি ক'ব পাৰোঁ ই শিক্ষাক সাৰ্বজনীনকৰণত গুৰুত্ব প্ৰদান কৰে ষষ্ঠতে আমি ক'ব পাৰোঁ আত্মশিক্ষণৰ বিকাশৰ ক্ষেত্ৰত দূৰ শিক্ষাৰ প্ৰয়োজনীয়তা আছে এনেধৰণে আমি দূৰ শিক্ষাৰ ওপৰত সংজ্ঞা দূৰ শিক্ষা কি দূৰ শিক্ষাৰ প্ৰধান দিশসমূহ এনেধৰণে আজি আমি তোমালোকৰ লগত আলোচনা কৰিলোঁ আৰু এই যিটো পাঠ এই পাঠটোৰ ওপৰত ভিত্তি কৰি মই তোমালোকৰ কাৰণে কেইটামান গৃহকৰ্ম দিছোঁ সেইকেইটা হ'ল দূৰ শিক্ষা কি দূৰ শিক্ষাৰ সংজ্ঞা লিখা দূৰ শিক্ষাৰ প্ৰদান দিশকেইটা কি কি দূৰ শিক্ষাক কিয় গণতান্ত্ৰিক আদৰ্শ পুষ্ঠ বুলি কোৱা হয় দূৰ শিক্ষাৰ যিকোনো চাৰিটা সুবিধা লিখা এইকেইটাত তোমালোকে কৰিবা বুলি আশা ৰাখিলোঁ আৰু আজিৰ এই ক্লাছটো কৰাৰ বাবে তোমালোকক ধন্যবাদ জ্ঞাপন কৰিলোঁ ধন্যবাদ